আমি গুরুফলা ন্যাশনাল হাইওয়ে বাসিন্দা আমি আছো। কিমান পাবলিক আহিছে ইয়াত? আমি ইয়াত তো আছো মোটামুটি 700 মান আছো। আসলে ইয়াতে মানে কৈছোগা মহামাধবত বল পানি ঢালিবলৈ গৈছিল গাড়িখন। একচুয়ালি ইয়াতে একচুয়ালি বেংগলত গৈছিল রাইডাৰ, রাইডাৰৰ পৰা ডাইৰেক্ট ইয়াতে কৈছোগা মহামাত পানী ঢালি ঘৰত আহিব। তো গতিকে মই অলপ ৰাস্তাত দেখা পাইছোঁ, কথা পাতিছিলোঁ। ইয়াতে পানী ঢালি মানে গাড়ীত উঠি থকা অৱস্থাত একদম ৰাস্তাৰ পৰা বহুত দূৰতে আছিল ইয়াতে, মানে ডাইৰেক্ট আহি খুন্দাই দিছে, মানে এইটো মাৰিছে আৰু আমি কম যে মাৰিছে। আমাৰ গুৰুফলা এৰিয়াৰ 1 নং হাতীগড় গাঁৱত 5জনকৈ ল'ৰা, একদম ইয়ং ল'ৰা, ইয়াতে একমাত্ৰ সংসাৰৰ একমাত্ৰ মানে সম্বল আছিল এইটোৱে কি, ইয়াতে জীৱিকা উপাৰ্জন কৰি আছিল। ইহঁতৰ বাহিৰে ফেমিলিখন মৰাৰ নিচিনা আৰু কি। তো গতিকে আজি 5জনকৈ ল'ৰা মৃত্যুবৰণ মানে কৰিছে, মৃত্যুবৰণ নহয় একচুৱেলি এইটো এইটো মানে মানে পৰিকল্পিত আমি হত্যা বুলি ভাবি আমি ক'ম আৰু কি। এইটো এক্সিডেণ্ট নহয়, এইটো এক্সিডেণ্ট নহয়, এইটো একটা পৰিকল্পিত হত্যা। তো গতিকে এই 5টা ফেমিলিত যে 5জনকৈ ল'ৰা যে আমাৰ গুৰুকুলাৰ পৰা নোহোৱা হ'ল, এইটো একটা বিৰাট মানে মৰ্মান্তিক ঘটনা আৰু কি। তো এইটো একচুৱেলি ঘটনা মানে একচুৱেলি পৰিকল্পিতভাৱে হত্যা কৰিছে। গতিকে আমি হত্যাকাণ্ডৰ উচিত তদন্তক আমি বিচাৰিছোঁ আৰু। আৰু আজি ফেমিলিটো ফেমিলি 5টা যে আছে, 5টা ফেমিলিয়ে ইমান মানে দুখীয়া ফেমিলি, নিশ্চয় আপোনালোকে যদি ভিজিট কৰে আপোনালোকে গম পাব। তো 5টা ফেমিলিতে আজি যে সাহায্য কৰিব, সাহায্য শান্তি কৰাৰ লগত ইহঁতৰ 10,000 টকা হাতত নাই। তো গতিকে আমি চৰকাৰক আহ্বান কৰিছোঁ যাতে প্ৰতিটো ফেমিলি 10 লাখকৈ টকা যাতে আমাৰ আৰ্থিক সাহাৰ্য, ইনষ্টেণ্ট আৰ্থিক সাহাৰ্য যাতে আগবঢ়ায়। দেখা গৈছে যে আপোনালোকে যে ইয়াত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে, এই অৱৰোধ কিমান সময় থাকিব আৰু মানে কি ক'ব? একচুৱেলি আমি এই মানে হাইৰোডত উঠাৰ এইটোৱেই কাৰণ যে আমি মানে এই যে আজি যে নিৰীহ ফেমিলিকেইটা যে আৰ্থিকভাৱে সাহাৰ্য দিব, কোনে দিব? আমি এখন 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 গাঁৱত একজন যদি ফেমিলি যদি এনেকুৱা হ'লে হয়, আমি চবে পইচা উঠাই আমি সাহায্য কৰিলোঁ হয়, কিন্তু 5টা ফেমিলি কেনেকৈ আমি সহায় মানে কৰিম? তো গতিকে আমি আৰ্থিক সাহায্যৰ লগতে আমাৰ দোষী উচিত মানে শাস্তি পোৱাৰ কাৰণে আমি আজি হাইৰোডত আহিছোঁ।